নাছিল আগতে ডাঙৰ বাজাৰ ইণ্ডিয়াৰ এখন নামটো বা কি আছিল গম নাপাওঁচোন। তো গম নাপাওঁ মানে চাব লাগিব। তো চিটি কাৰ্ড নাম তো ব্লক, নেক্সট চিটি কাৰ্ড তো বাকী যাই ফেলে কম আৰু। হেল্ল' ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো ফ্ৰেণ্ড আজি মানে একদম মানে বেটাৰী গাড়ী চাড়ী কিবা লেখাই থাকে চিটি কাৰ্ড নাম। তো ব্লক মানে কি চিটি কাৰ্ড মানে চাই আহোঁ আজি আজি মানে বহুত দিনৰ মোৰ এটা ভিডিঅ' লৈ আহিলোঁ। তো ব্লক মানে ব্লক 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 মানে ব্লক মানে চিটি কাৰ্ড কি বস্তু চাই আহোঁ। তো ব্লক ফাৰ্ষ্ট চিটি কাৰ্ড থান মানে কি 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 আহি পালোঁ মানে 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 চিটি মাৰ চিটি নহয় চিটি কাৰ্ড। তো মই দুলাইছি মোৰ লগত আৰু ইচিউ আছে তোক মানে সুমে গেছো চব একদম মানে এইবোৰে এইখন সেইখনে সেইখন মানে চিটি কাৰ্ড মানে চিটি মাৰ। তো বাজাৰ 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 পেটি চেটি একদম গোটাই থকাই আছে মানে ফ্ৰেণ্ড ব্লক মানে ফাৰ্ষ্ট ডাইৰেক্ট ওপৰৰ পৰা আহোঁ। তো ওপৰত একদম মানে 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 একদম ওপৰতে যাওঁ। তো সৰালে চুপহি কাজলি জপা দুচকুৰ পতাত ধেমালি চলেৰে কৰে নুতি পচি নিচুকনি মানে এইখন সেইখন আইনে আইনে অলপ মানে মানে নিজৰে চাই ৰাতো নিজে চালো অলপ মা তো কুণ্ড চুণ্ড মাৰ নাম নাম ৰাখে যাওঁ যাওঁ বোলক এইবোৰ কাপোৰ আছে আৰু। তো চাই থাকক একদম মানে মানে চাই থাকক আৰু মানুহজনীও আছে এনে এনে বনাওঁ মানুহজনীও চেণ্ডেল আছে চেণ্ডেল নি পেলাই আৰু মই দিলে ভিডিঅ' বনাই আছে তো মোৰ লগতে আহিছি মানে ঘূৰি আছো দে ইয়াতে চাৰ্ট আছে আগতে মানে কি কৰিম আৰু আছো এইটো চাই যাওঁ আৰু একদম এ চি এচি একদম পুৰা আছে এ চি হাৱা হাৱা খাই যাম আৰু। তো এ চি বা কৈ আছে দেহা চেহা নাই মানে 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 আছে আৰু এবেগে আৰু অহা নাই নি আছে। তো নিজৰ চেহেৰাটো চাই থাকা তাত বেলেগ বেলেগ মানে কালি আমি তো ইয়াতে আহি আছে ভিডিঅ' বনাই হা এইবোৰ চাৰ্ট আছে মানে 449 তো এইবোৰ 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 মানে এইবোৰ আৰু পিন্ধি যাব লাগিছিল এটা তো পিন্ধি নাচাওঁ দেই তো আৰু আগত দেখি নাচে এইবোৰ আছে এইবোৰ আছে এইবোৰ আগৰ পৰা এইবোৰো আছে এইবোৰ 299 299 এইবোৰ আছে একদম মানে অফাৰ আছে তো এইবোৰ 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 মানে মানে চাই থাকো আৰু। মই দিলে মানে তামাম তামাম ভিডিঅ' বনাইছো তো ইয়াৰ ভিডিঅ'বোৰ চাব আৰু মানে এগলি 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 মানে চাত আছে চাই থাকো একদম হেল্ল' ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি নতুন ভিডিঅ' এটা লৈ আহিছোঁ। তো নতুন ভিডিঅ' মানে ৰঙীয়া এখন পাক মাৰ হৈছে নতুন চিটি কাৰ্ড নাম। তো এইখন সেইখন যিখন আমি তাৰমানে বজাৰ তো চিটি কাৰ্ড নাম এইখনে আৰু সেইখন দুই এটা কাপোৰ কাপোৰ চিলো আগতে নতুনকৈ উঠিছে মানে এইবোৰ লগত আছে মহিদুল মহিদুল ইয়াতে এটা চেনেল আছে এইবোৰে আৰু সেইখন মহিদুল আছে ইয়াতে সিও ভিডিঅ' বনাই আছে ইউটিউবত মই ইয়াতে আছোঁ এনেই মানে অলপ সেইডোখৰতে এ চি এ চি আছে একদম মজা এই ৰিক্ত বুকুতে বাসনা ঢালিলা মোৰ তেজে তেজে হীৰে হীৰে বুৱাৰা প্ৰেমৰ
আহি পালো উপর মানে একদম উপর তুই আছে বেগপুর আছে কাপড় এইবর মানে এইবর বেগ আছে তো মজা মজা বেগ আছে তো ফিমেল কাপড় আছে এইবরে আর কাপড় আছে ধেমালি চলেৰে কৰে নুতি পচি নিচুকনি গি জুৰি যায়নত দুটি নয়ন দোকানতে আজি নেহিৰ বেগ আছে মই যিদিনা এটা বেগ বেগ আনিম তোক ভ্লগত তালে বেগটো ইয়াৰ পৰা নিয়া নহয় তেতিয়া তেল আছে মিউজিক চুপাৰষ্টাৰ মৰি দিলে অঁ মিউজিক চুপাৰষ্টাৰ মৰি দিলো চাব ভিডিঅ'বোৰ এইবোৰ এইবোৰ মানুহৰ লাগে একদম মজা বস্তু পৰি যায় ভাই আমাৰ সহজত ভাল বজাৰ কৰিব আহিলি মানে খাপ খাপ আছে মজা মজা তো দাম দামটো কওঁতে ওৱান টুৱেণ্টি নাইন পা ষ্টাৰ্ট বেছি নেকি দুটা কি বস্তু এইটো মানে বাজাজ কেতিয়া পাইছে অঁ সৰু চলি এইগিলা বস্তু আছে মানে সেইবোৰ গোটা চোটা গোটা আছে এই আগত আছে দুটা শিৱ মন্দিৰটো শিৱ মন্দিৰৰ ৰাষ্ট্ৰীয় বাণিজ্য মেলা হৈ আছে তো সেইটো শিৱ মন্দিৰ সেইটো শিৱ মন্দিৰ শিৱ মন্দিৰৰ তলত বাণিজ্য মেলা মেলা হৈছে ৰাষ্ট্ৰীয় তো তাত যাম নেক্সট তো ৱেইট কৰি থাক মানে ৱেইট কৰি মানে চাব আৰু যাম নেক্সট ইয়াৰ পৰা ওলাই পিনে তো চাই থাকিব আৰু তো এইটোৰে যাম তলত আমি চাইকেল চাইকেল মানে তলত থৈছোঁ ফ্ৰেণ্ড ইয়াৰ পৰা যাওঁ এতিয়া ইয়াৰ পৰা যাওঁ এতিয়া তো শিৱ মন্দিৰ যাম তো নেক্সট বাণিজ্য মেলা আছে মানে যাই পেলাই তাত দিব না ইয়াৰ পৰা বাই বাই আৰু তো যাওঁ অলপমান তাৰপিছত থাম চাম মানে পতাকা তুলি গ'লে ইয়াৰ পৰা যাম আৰু ঠিক আছে বলব বলাম জিয়াই তুলিলা মোক জিয়াই তুলিলা মোক জিয়াই তুলিলা এই রিক্ত বুকুতে বাহনা ঢালিলা মোর তেজে তেজে হিরে হিরে বুয়ালা প্রেমর লোকানন্দ এটা কিনিলে এটা ফ্ৰী হা কি কৱে আকে দিয়ে নেকি ফ্ৰীটো ওৱান বাই ওৱান ফ্ৰী মানে এটা কিনিলে এটা ফ্ৰী পাই দাম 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 কিমান আছে দাম কৈ চাইজ আঠাইছ দাম 1000 এটা ফ্ৰী চ' ফ্ৰেণ্ড তাৰমানে আহিলোঁ চিটি কাৰটোৰ পৰাই তো এতিয়া চাইকেলকেইখন মানে জাপি জাপি থৈ গৈছিলোঁ তাৰ মোৰ চাইকেল মানে তালা চাল নাই না অভিজ্ঞানৰ পৰা ৰাজু চাইকেল চোৰ হৈছিল ইনে পাৰ্টি হাল চোৰ মানে চোৰা নাই কিনে পাৰ্টি হাল লৈছিলোঁ তো চাইকেলখন তাতে আছে তো বলক মানে চাইকেলখন আছে নে নাই চোৰাই নিলা তালা চাল নাই না মানে
চাইব আর তো এ না যা আর যাওয়ার দরে লাগছিল একবার যাওয়া যা লাগছে মানে এসি আছে না তো বলক মানে সাইকেল যাই বল তো আছে একদম চাপি ঠিক আছে একদম আছে একদম সাইকেল দেখ আই ভালো কি মানে এখন শিব মন্দিরের এতে আমার রাষ্ট্র বাণিজ্য মেলা কিন্তু অল্পমান মোবাইল সোবাইল থই ফেলাতে বই ললো